অখিল গগৈক এন এছ এত গ্ৰেপ্তাৰত ৰাজ্যপালৰ অনুমোদন। অখিলৰ অপৰাধ ৰাষ্ট্ৰদ্ৰোহ হয় নে নহয় চূড়ান্ত সিদ্ধান্ত গ্ৰহণ কৰিব উপদেষ্টা পৰিষদে। কৃষক নেতা অখিল গগৈক অৱশেষত এন এছ এত গ্ৰেপ্তাৰ কৰাটো নিশ্চিত হল। নগাঁৱৰ কাৰ্যবাহী দণ্ডাধীশে দিয়া নিৰ্দেশৰ পিছত ৰাজ্যপাল বনোৱাৰীলাল পুৰোহিতে অখিলক এন এছ এত গ্ৰেপ্তাৰত দিলে চূড়ান্ত অনুমোদন। ৰাজ্যপালৰ অনুমোদনৰ পিছত আগন্তুক তিনি সপ্তাহৰ ভিতৰত উপদেষ্টা পৰিষদ গঠন কৰি চৰকাৰে যাৱতীয় তথ্য পাতি দাখিল কৰিব লাগিব। সকলো অভিযোগ চালি জাৰি চাই সাত সপ্তাহৰ ভিতৰত পৰিষদে অখিলৰ অপৰাধ ৰাষ্ট্ৰদ্ৰোহ হয় নে নহয় সেই সন্দৰ্ভত চৰকাৰক চূড়ান্ত সিদ্ধান্ত অৱগত কৰিব। উপদেষ্টা পৰিষদত আত্মপক্ষ সমৰ্থনত অখিল গগৈৰ অধিবক্তায়ো দাখিল কৰিব পাৰিব আবেদন। আনহাতে চৰকাৰে অখিল গগৈৰ ওপৰত ৰাষ্ট্ৰদ্ৰোহৰ অভিযোগ জাপি দিয়া সন্দৰ্ভত বিতৰ্ক অব্যাহত থকাৰ মাজতে সকলো আইনমতেই অখিলৰ বিৰুদ্ধে ব্যৱস্থা লোৱা বুলি মন্তব্য কৰিলে আৰক্ষী সঞ্চালক প্ৰধানে। All investigation will be done strictly as per law and evidence, and IO jetiye mane horibo je arrest is necessary in the interest of investigation of the case, he will go ahead. Arrest kara karne Supreme Court kisuman ain dise judgment uporot bhitti kori aru CRPC je arrest logot provision ase tar logot bhitti kori investigating officer nijar step to lobo etia leke apnar log dekhi je je step loise ain mote loise NSA greptarot rajyapalor onumodonor loge loge Akhil Gogoi দীঘলীয়া সময় কারাগারত কটাবলগিয়া হওয়াটো প্রায় নিশ্চিত হয়ে পড়িল। মূলত নগাঁও জেলার একটা গোচর সংক্রান্ততে অখিলক এন এস এত গ্রেপ্তারত অনুমোদন জানালে রাজ্যপালে। লগতে 288 পৃষ্ঠার অভিযোগপত্রত গাঁথি দিয়া হয়েছে গুয়াহাটির 33টা আর রাজ্যের বিভিন্ন থানাত অখিলর বিরুদ্ধে থকা বহু গোচর। ৰাজনৈতিক আক্ৰোশৰ বলি হ'ল নেকি অখিল গগৈ? অখিল গগৈ বিগত দিনবিলাকত আচলতে বিজেপি চৰকাৰৰ যিবিলাক ভ্ৰষ্টাচাৰী বা অন্যান্য বিভিন্ন অন্যায়মূলক নীতি আছিলে, অসমৰ জাতিবিদ্বেষী নীতি আছিলে, সেই নীতিবিলাকৰ বিৰুদ্ধে আচলতে সোচ্চাৰভাৱে তেওঁ মাত মাতি আহিছিলে, তেওঁৰ সংগঠনে মাত মাতি আহিছিলে আৰু বিজেপি চৰকাৰে তেওঁক ৰাজনৈতিকভাৱে প্ৰত্যাহ্বান জনাব নোৱাৰি তেওঁক এন এছ এৰ দৰে মানে গোচৰত তেওঁক গ্ৰেপ্তাৰ কৰিছে। প্ৰতিবাদী কণ্ঠ ৰোধ কৰাৰ বাবে আইনৰ সহায় লৈছে ৰাজ্য চৰকাৰে। তেওঁৰ যিটো ডিচেণ্টিং ভইচ, সেই কণ্ঠ ৰোধ কৰাৰ কাৰণে এই চেষ্টা চৰকাৰে কৰিছে আৰু চৰকাৰে ভাবিছে যে এনেধৰণে তেওঁক বন্দী কৰি থোৱাৰ জৰিয়তে সেই সংগঠনটো বা প্ৰতিবাদী যিবিলাক কাম কাজ সমগ্ৰ অসমজুৰি যোৱা সময়ছোৱাত চলিছে সেইবিলাককো ব্যাহত কৰিব পৰা যাব। ব্যুৰো ৰিপৰ্ট DY 365।